Paguli, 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 paguli. Paguli, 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 paguli. Hi. Pala siya eh. Ah, nakandi ba? Ito siya, ito siya. Sisi, nakandi siya. Paguli, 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 paguli. Palar ko yesu. Palar ko yesu. Hmm, ko yesu palar ko. আনের চুলি কাটাব পার্লারত লো কিন্তু তাই একদম নাকাটে পুরা কান্দি আছে অতিনের পর বহুত ট্রাই করে আসো সব লোক তো লাস্ট লোক চাব তে কি কান্দিছে আর কি করেছে Yeah.
পালোহি আৰু এতিয়া ফটফট আনাৰ কাৰণে পানী যোগাৰ কৰোঁ, গা ধুৱাই দিম, পিছত খুৱাম। বেছি বহুত হৰাণ হৈছে, চ' বহুত মানে ভাগৰি গৈছে আৰু এতিয়া পাৰিলে টোপনি যাবগৈ। চ' ফটফট গা ধুৱাই দিওঁ তাক, পিছত লগ পাম। তাত ভালকৈ মিলাব পৰা নাই, ছাইডে দি এইবিলাক ৰখি গৈছে। চ' তেওঁ কৈছে ঘৰত গ'বলৈ বেছি মাৰি দিব পাৰিলে। মই গা ধুলো, চ' তাইক গা ধুৱালো আৰু এতিয়া তাই খাব, খাই বৈ পিছত টোপনি যাব, পিছত মই যাম গা ধুবৰ কাৰণে। মোৰ গাত ইমান চুলি লগা নাই, চ' সেইকাৰণে মই ই কৰা নাই আৰু তাইক টাইমো হৈ গৈছে গা ধুৱাব। চ' টোপনি যাব দিয়া। হেল্ল' গাইজ, চ' মই গা ধুই আহি গৈছোঁ আৰু আনাই পৰা টোপনি গৈছে। মাৰ মতে টোপনি গৈছিল, চ' মায়ে ইয়াত ধুৱাই থৈ গৈছে আৰু এতিয়া ডেৰটা বাজি গৈছে, কিন্তু আমাৰ ঘৰত এতিয়া ছটাই বাজা নাই। আনাইতে টোপনি গৈ আছে, চ' মই কাপোৰখিনি মেলি পেলাই অলপ অলপ ভোক লাগি আছে, চ' মই ফটাফট গৈ পেলাই ভাতখিনি খাওঁ, পিছত আনাইৰ লগত অলপ শুই থাকোঁ। চ' আবেলি লগ পাম, বাই। উঠি গৈছে, দুটা দুটা টিকনি বান্ধিছে ন, ধুনীয়া ধুনীয়া। আজি বহুত কান্দিছে তাই, কান্দি গুটি এতিয়া টিকনিৰ পৰা উঠিছে আৰু এইয়া চুলি কাটি আনিছোঁ, এতিয়া টিকনি বান্ধিছে, এনে টিকনি নাবান্ধে ন, এতিয়া চুলি নাই এতিয়া টিকনি বান্ধিছে। খুলি দিম, হাই দিয়া আগত, হাই দিয়া, ভাল আছে, ঠিক আছে।